হেল্ল' বন্ধুসকল, মই বিশ্ব আৰু মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোক সকলোৱে হোৱাটছআপ ইউজ কৰে আৰু আপোনালোক সকলোৱে জানে যে হোৱাটছআপত আমি নানা ধৰণৰ বস্তু শ্বেয়াৰ কৰিব পাৰোঁ। তাৰ ভিতৰত এটা হৈছে গিফ্ট। আৰু আজি মোৰ এই ভিডিঅ'টোত মই সেয়ে দেখুৱাম যে আপোনালোকে কেনেকৈ নিজৰ ফেচ বা নিজৰ বন্ধু বান্ধৱীৰ ফেচটো ইউজ কৰি আপোনালোকে গিফ্ট বনাব পাৰিব। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। হোৱাটছআপৰ বাবে গিফ্ট বনাব হ'লে প্ৰথমতে আপোনালোকে এই ষ্টেক্সি নামৰ এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব। আপোনালোকে প্লে ষ্ট'ৰত গৈও এপটো ডাউনলোড কৰি ল'ব পাৰে, নহ'লে মই ভিডিঅ'ৰ তলত লিংক দি দিম। তাৰপিছত এপটো অন কৰিব। এপটো অন হোৱাৰ মাত্ৰ ইয়াত আপোনালোকৰ ডাইৰেক্ট কেমেৰাটো অন হৈ যাব, য'ৰ পৰা আপোনালোকে ফটো মাৰি সেই ফেচটো ল'ব পাৰে বন্ধু বান্ধৱীৰ বা নিজৰ। আপোনালোকে যদি ডাইৰেক্ট গেলেৰীৰ ফটোৰ পৰা ফেচটো ল'ব বিচাৰে তেন্তে ইয়াত গেলেৰী অপশ্যন দিয়া আছে ছাইডত, গেলেৰী অপশ্যনটো ক্লিক কৰিব। ক্লিক কৰাৰ মাত্ৰ ইয়াত আপোনালোকৰ গেলেৰীটো অন হৈ যাব। অন হৈ যোৱা মাত্ৰ আপোনালোকে ইয়াৰ পৰা ফটোখন চিলেক্ট কৰিব। ফটোখন চিলেক্ট কৰাৰ পাছত এই ফটোখনৰ পৰা ফেচটো অট'মেটিক এপটোৱে ডিটেক্ট কৰি ল'ব। ডিটেক্ট কৰাৰ পাছত ইয়াত আপোনালোকৰ গিফ্টকেইটা আহি যাব। আপোনালোকৰ যোনটো ফেচ লৈছে সেই ফেচটোৰ থকা গিফ্টবোৰ আহি যাব। ইয়াত আপোনালোকে বহুতকেইটা গিফ্ট দেখিবলৈ পাইছে। তাৰপিছত ইয়াৰ পৰা আপোনালোকে গিফ্টটো ছেভ কৰিব হ'লে শ্বেয়াৰ অপশ্যনটো আছে, শ্বেয়াৰ অপশ্যনত ক্লিক কৰিব। তাৰপিছত ইয়াত ছাইডত 3 ডটৰ অপশ্যনটো আছে, সেই 3 ডটৰ অপশ্যনত ক্লিক কৰিব। 3 ডট অপশ্যনটোত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ হোৱাটছআপৰ অপশ্যনটো আহি যাব। ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰা মাত্ৰই আপোনালোকৰ হোৱাটছআপটো অন হৈ যাব। তাৰপিছত ইয়াৰ পৰা আপোনালোকে যোনজন বন্ধু বান্ধৱীলৈ পঠাব বিচাৰিছে তেওঁক আপোনালোকে ইয়াৰ পৰা পঠিয়াব পাৰিব। ইয়াত কিছুমান টেক্সট আহি যাব, এই টেক্সটসমূহ আপোনালোকে কাটি দিব পাৰে। ইয়াত এনেকৈ কটাৰ পিছত আপোনালোকে বন্ধু বান্ধৱীলৈ আপোনালোকে এনেকৈ গিফ্টটো পঠিয়াব পাৰিব। চেণ্ড হোৱাৰ পিছত ইয়াত এনেকৈ দেখাব। তাৰপিছত আপোনালোকে ইয়াত ক্লিক কৰি চাব পাৰে আপোনালোকৰ গিফ্টটো কেনেধৰণৰ হৈছে। এনেকৈ আপোনালোকৰ গিফ্টটো ইয়াত আহি যাব। তেন্তে বন্ধুসকল, আপোনালোকে এনেকৈ যিকোনো এখন ফটোৰ পৰা ফেচ এটা ডিটেক্ট কৰি আপোনালোকে হোৱাটছআপৰ বাবে গিফ্ট বনাব পাৰিব। আজিৰ এই ভিডিঅ'টো ভাল লাগিল যদি নিশ্চয় লাইক, কমেণ্ট আৰু লগতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।